हेलो एवरीवन আজি আপোনালোকৰ বাবে লৈ আহিছো সুজি কেকৰ এটা ৰেচিপি আৰু লগতে আপোনালোক সকলোকে আকবা আদৰণি জনাইছো আসামিজ কিচেন চেনেললৈ এই সুজি কেকটো আপোনালোকে কণী বা দৈ নিদিয়াকৈ একেবাৰে কম বস্তুৰে সহজতে বনাব পাৰিব আৰু এই কেকটো আপোনালোকে এবাৰ বনালে প্ৰায় বনাই খাবলৈ বিচাৰিব আশা কৰো আপোনালোকে আজিৰ এই ৰেচিপিটো নিশ্চয় ভাল পাব তেতিয়াহলে ভিডিওটো শেষলৈকে চাই থাকিব সুজি কেক বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰেডিয়েন্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে প্ৰথমতে এটা ডাঙৰ বাটিত এক কাপ গাখীৰ লৈছো এই গাখীৰখিনি মই নৰমাল টেম্পাৰেচাৰত থকা গাখীৰ ব্যৱহাৰ কৰিছো এতিয়া গাখীৰখিনিত এয়া এচামুচ নেমু ৰস দি ললো নেমু ৰসখিনি গাখীৰখিনিত এবাৰ মিলাই লৈছো ইয়াতে আপোনালোকে নেমু ৰসৰ ঠাইত ভিনেগাৰ এচামুচ দি লবও পাৰে এতিয়া গাখীৰখিনি এইদৰে 10 মিনিটমান সময় ৰাখি দিম এয়া এটা মিক্সাৰ গ্ৰাইণ্ডাৰৰ জার লৈছো ইয়াতে এক কাপ সুজি আৰু এক কাপৰ 4 ভাগৰ এভাগ সুজি দি লম এইখিনি মিহিকৈ এবাৰ গুৰি কৰি লম আসলতে পেকেটৰ সুজিখিনি অলপ মোটা মোটা হয় সেইবাবে সুজিখিনি এবাৰ মিহিকৈ গুৰি কৰি ললে কেকটো ধুনিয়া কোমল কোমল হ'ব এয়া চাওক সুজিখিনি মই মিহিকৈ গুৰি কৰি ললো এতিয়া এইখিনি ৰাখি দিম 10 মিনিটমান পিছত এয়া গাখীৰখিনি লৈছো গাখীৰখিনিত নেমু ৰস অলপ মিলাই থোৱা বাবে পাতলীয়া দৈৰ দৰে হৈ পৰিছে এতিয়া মই গাখীৰখিনি কেকটো বনাবলৈ ব্যৱহাৰ কৰিম গাখীৰখিনিত এক কাপ গুৰি কৰি লোৱা চেনি দি ললো আৰু লগতে এক কাপৰ 4 ভাগৰ এভাগ ৰিফাইন তেল দি ললো এতিয়া গাখীৰৰ লগত চেনি আৰু তেলখিনি মিলি যোৱালৈ এইখিনি ফেটি লম এইখিনি 2 মিনিটমান ফেটি ললো আৰু এতিয়া ইয়াতে গুৰি কৰি লোৱা সুজিখিনি দি লম এতিয়া সুজিখিনি ভালদৰে মিলাই আৰু 2 মিনিটমান এইখিনি ফেটি লম চাব যাতে সুজিখিনি লাৰু লাৰু হৈ নাথাকে আৰু ভালদৰে মিহলি হৈ পৰে সুজিখিনি ভালদৰে এবাৰ ফেটি ললো এতিয়া এইখিনি ঢাকনি লগাই 1 ঘণ্টামান সময়ৰ বাবে ৰাখি দিম এইফালে কেক বনাবলৈ এইটো এটা ষ্টিলৰ টিফিন বাটি লৈছো আপোনালোকে কেকটো বনাবলৈ যিকোনো ষ্টিলৰ বাচন ব্যৱহাৰ কৰিব পাৰে এয়া এখন বাটাৰ পেপাৰ লৈছো পেপাৰখন বাচনটোৰ তলিত এইদৰে ভালদৰে লগাই দি লম বাটাৰ পেপাৰ যদি নাথাকে আপোনালোকে বাচনটোত অলপ বাটাৰ বা তেল সানি লৈ ওপৰত ময়দা অলপ ছটিয়াই লৈ কেকটো বনাব পাৰে এতিয়া এই বাচনটো ৰাখি দিম 1 ঘণ্টামান সময় হৈ গৈছে সুজিখিনিৰ পৰা ঢাকনিখন আঁতৰাই ললো এয়া আমাৰ সুজিখিনি গাখীৰত ভিজি ভালদৰে ফুলি উঠিছে কেকটো কোমল হ'বলৈ সুজিখিনি এইদৰে 1 ঘণ্টামান সময় ভিজাই থৈ দিব লাগে এতিয়া এইখিনি ভালদৰে আৰু এবাৰ 1-2 মিনিটমান ফেটি লম এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলো ভিডিওটো চাই ভাল পালে লাইক আৰু শেয়াৰ কৰি দিব আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলো আৰু কাষতে থকা বেল আইকনটো টিপি নটিফিকেশন অল কৰি দিব এতিয়া কেকৰ মিশ্ৰণটোত এয়া আধা চামুচ ভেনিলা এসেন্স দি ললো আকৌ এবাৰ গুটেখিনি মিলাই লম ভেনিলা এসেন্স নাথাকিলে আপোনালোকে ইয়াতে অলপ ইলাচিৰ গুৰিও দি ল'ব পাৰে তেতিয়াও কেকটো এটা ধুনিয়া গোন্ধ আহিব শেষত এয়া বেকিং পাউডাৰ এচামুচ কেকৰ মিশ্ৰণটোত দি ললো লগতে এচামুচৰ 4 ভাগৰ এভাগ বেকিং সোডা দি দিছো আকৌ এবাৰ গুটেখিনি লাহে লাহে মিলাই লম এয়া চাওক কেকৰ মিক্সাৰটো এনেকুৱা হলে হৈ যাব ইয়াতকৈ যদি মিক্সাৰটো অলপ বেছি ডাঠ হয় তেতিয়াহলে আৰু 2 চামুচমান গাখীৰ আপোনালোকে মিলাই ল'ব পাৰে আৰু এয়া কেক বনোৱা বাচনটো লৈছো কেকৰ মিশ্ৰণটো বাচনটোত লাহে লাহে ঢালি লম এতিয়া বাচনটো এইদৰে অলপ থপথপাই দি ললে এক্সট্ৰা এয়াৰ বাবলখিনি ওলাই যাব আৰু এয়া লৈছো অলপ টুটি ফুটি এইখিনি কেকৰ মিশ্ৰণটোৰ ওপৰত চাৰিফালে ছটিয়াই দি লম আপোনালোকে এটা বাদাম কাজু বাদাম খিচমিচ আদিও ব্যৱহাৰ কৰিব পাৰে এতিয়া কেকটো বেক হ'বলৈ দিম এয়া কেৰাহী এটা গেছৰ ওপৰত বহুৱাই দিছো এডাল ষ্টিলৰ ষ্টেণ্ড মাজত দি ললো এতিয়া ঢাকনিখন লগাই গেছৰ মিডিয়াম ফ্লেমত 5 মিনিটমান কেৰাহীটো গৰম কৰি লম 5 মিনিট হৈ গৈছে ঢাকনিখন আঁতৰাই লৈছো কেকৰ বাটিটো ষ্টেণ্ডডালৰ ওপৰত দি লম আকৌ কেৰাহী ঢাকনিখন লগাই কেকটো 50 মিনিটমান সময় কম জুইত সিজিবলৈ দিম 50 মিনিটমান সময় পিছত কেৰাহী ঢাকনিখন আঁতৰাই ললো এয়া চাওক কেকটো ধুনিয়াকৈ ফুলি আহিছে খলাডাল সময় কেকটো সিজিছে নে নাই এবাৰ চাই লম এয়া চাওক খলাডালত একো লাগি অহা নাই তাৰ মানে কেকটো ধুনিয়াকৈ সিজি গৈছে যদি খলাডালত কিবা লাগি আহে তেতিয়া আৰু 10 মিনিটমান কেকটো সিজিব দিব পাৰে এতিয়া কেকটো ভালদৰে ঠাণ্ডা হ'বলৈ ৰাখি দিম এয়া আমাৰ কেকটো ভালদৰে ঠাণ্ডা হৈ গৈছে চুৰি এখনেৰে বাটিটো এইদৰে ঘূৰাই ঘূৰাই কেকটো অলপ এৰুৱাই লম এয়া এখন প্লেট বাটিটোৰ ওপৰত দি উলটাই দি লম
এতিয়া অলপ থপথপাই দিলে কেকটো ওলাই আহিব এয়া চাওক কেকটো উলিয়াই ল'লোঁ বাটাৰ পেপাৰখনো লাহে লাহে এৰুৱাই লৈছোঁ কেকটো খুব ধুনীয়া কোমল কোমল হৈছে আৰু কেকটো চাৰিওফালে এবাৰ দেখুৱাই দিছোঁ খুব ধুনীয়া ৰঙচুৱা কালাৰ এটা আহিছে এতিয়া কেকটো এক পিচ কাটি উলিয়াই লওঁ এই চুজিৰ কেকটো খুব ধুনীয়া কোমল কোমল হয় আৰু খাবলৈও কেকটো খুবেই সোৱাদ লগা হয় এইদৰে কণী বা দৈ একো নিদিয়াকৈ খুব সহজতে আপোনালোকে কেকটো বনাব পাৰে তেনেহ'লে আজিৰ কেকৰ ৰেচিপিটো কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল তেনেহ'লে আজিলৈ আহিছোঁ আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে